সুপাৰী মাফিয়া আৰক্ষীৰ গোপন নেক্সাছ। যোৰাবাটত নিশা জব্দ প্ৰায় 19 লাখৰ সুপাৰী ভৰ্তি ট্ৰাক। শিলচৰৰ কাটিগড়ৰ বিজনী অভিমুখী আছিল ট্ৰাকখন। কুখ্যাত সুপাৰী মাফিয়া আৰু আৰক্ষীৰ পঞ্চতাৰকা হোটেলত গোপন বৈঠকৰ চাঞ্চল্য মাৰ নৌজাওতেই যোৰাবাটত জব্দ হল 18,90,000ৰ সুপাৰী ভৰ্তি ট্ৰাক। সুপাৰী চিণ্ডিকেটত জড়িত থকাৰ অভিযোগ উত্থাপন কৰা আৰক্ষী বিষয়া মানৱেন্দ্ৰ দেৱৰায়ৰ কৰ্মস্থলী বৰাকৰ পৰাই আহিছিল সুপাৰী ভৰ্তি ট্ৰাক। গুৱাহাটীৰ হোটেল তাজ ভিভান্তাত গোলাঘাটৰ সুপাৰী মাফিয়া বাবলু আৰু মানৱেন্দ্ৰ দেৱৰায়ৰ গোপন বৈঠকৰ বাতৰি পোহৰলৈ অহাৰ পিছতেই এইবাৰ জব্দ 19 লাখৰ সুপাৰী। শিলচৰৰ পৰা মেঘালয় হৈ নিৰ্বিঘ্নে ট্ৰাক পাৰ হৈছিল, পিছে যোৰাবাটত আৰক্ষীৰ জালত পৰিল। সুপাৰী ভৰ্তি ট্ৰাক চালকৰ দাবী আছে প্ৰয়োজনীয় তথ্য পাতি, আছে চালান, পিছে এই চালান বৈধনে? মেঘালয় অথবা মণিপুৰৰ পাণ দোকানত বিক্ৰী কৰা ভুৱা চালান লৈ শিলচৰৰ পৰা সুপাৰী সৰবৰাহ কৰিছিল নেকি? সেয়া যিয়েই নহওক, মুখ্যমন্ত্ৰী সোণোৱালৰ ঘোষণাক অহাৰ প্ৰতিপন্ন কৰি ৰাজ্যত অব্যাহত চিণ্ডিকেট। ম্যানমাৰ মণিপুৰ হৈ অসমত দৈনিক প্ৰৱেশ কৰি আছে চোৰাং সুপাৰী ভৰ্তি ট্ৰাক। অবৈধ সৰবৰাহৰ ট্ৰেঞ্জিট পইণ্টলৈ পৰিণত হৈছে অসমৰ বিভিন্ন অঞ্চল। যোৰাবাটৰ পৰা জয়ন্ত গয়াৰী, DY365।